টি এম পি কে 2023 যোনটো জিলা অধিবেশন হয় সেইটো আপোনাৰ বৰতামুলিত অনুষ্ঠিত হৈছে। আৰু এফালে ধূলি চাওকচোন, মানে এফালে মানুহ দেখিয়ে নাপায় ইমান বেছি ধূলি, কুঁৱলী নিচিনা হৈ গৈছে ধূলি। হেল্ল' গাইজ, মই মুকেশ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু মোৰ লগত আছে আজি অমৰ, আৰু আমি যাওঁ এতিয়া মিচিং জনগোষ্ঠীৰ যোনটো জিলা অধিৱেশন হৈ আছে বৰতামুলিত, তো তাকে চাই আহোঁ আজি। আৰু বহুত ডাঙৰকৈ পাতিছে, তো আমিও অকণমান গৈ পেলাই চাই আহোঁ। তো প্ৰদৰ্শনী কিবাকিবি ঢেৰ আছে, আৰু দোকান চোকানো বহুত দিছে, তো মেলা নিচিনা হৈ আছে। তো অকণমান ওলাই গৈ পেলাই চাই আহোঁ বুলি ভাবিলোঁ। শিক্ষামন্ত্ৰী আহিব নেকি? আৰু অমৰে মানে ফোন কৰি মাতিলে, ইহঁতৰ গাঁৱৰ ওচৰতে হয়। তো মই আহিলোঁ, এতিয়া যাওঁ দুইটা অকণমান চাই আহোঁ। আৰু এয়া পাই গ'লোঁ, এইটো গেট আপোনাৰ, সেইফালেও আগত গেট আছিলে কেইটামান। আৰু এইফালে মিটিং হৈ আছে। আৰু এইফালে চাওক, আহি পাই গ'লোঁ এতিয়া সেইটো গেট। আৰু কিমান মানুহ চাওক, আৰু এইটো গেট। আৰু এনেকৈ সোমাই যাওঁ এইটো ভিতৰত, এইটো মিটিং হৈ আছে। আৰু এইফালে মিটিং হৈ আছে, তো আহি সোমালো, অকণমান ভালেই লাগিছে বাৰু আহি। আৰু কিমান মানুহ বেছি ভিৰ হৈছে, আৰু ধূলি বহুত হৈছে, আৰু এইফালে পুৰা কিবা কিবি বনাই থৈছে। আমি এইফালে আগত যাম এতিয়া, এইফালে আগত যাম, এইফালে আপোনাৰ পুৰা দোকান চোকান এইফালে আগতহে আছে, সেইফালে যাব লাগিব। ইয়াত মিটিং হৈ আছে অকণ, কি কৰিবলৈ বনাইছে এইফালে চাওক, চাংঘৰ। বোলে চাংঘৰ বনাই থৈছে। আৰু আগত যাম ন এতিয়া, কোনফালে যাম, আৰু তাৰ পৰা ওলাই, এতিয়া আমি মিটিঙৰ পৰা ওলাই এইফালে দোকান চোকান ঢেৰ আছে, এইফালে যাওঁ। তো ধূলি বহুত, ইয়াত গৈ আছোঁ আৰু। আৰু এইফালে গৈ আছোঁ, তো কি ধূলি দেখিছে নহয় আমাৰ, কিবা কবিনে মই কিবা কবিনে কিবা কবি নেকি, মানে কি কম, ধূলি একদম, গোটেই ধূলি, মানুহ বহুত হৈছেতো, মানুহ বহুত আৰু ধূলি বেছি। সেইটো চাইডেদি গ'লোঁ হয় নেকি ন, আৰু এনেকৈ ওপৰত উঠি আহিছোঁ, এইফালেদি যাওঁ এতিয়া আমি, এনেকৈ ওপৰেদি তলেদিও যাব পাৰি। তো যোনটো এইটো কি কি বুলি কয়, মাৰ্কেট, তো এইফালে যোনবিলাক দোকান চোকান লগাইছে মাৰ্কেট, তো তাত আহিছোঁ আমি এতিয়া, কি কি আছে চাই লওঁ। আৰু এইফালে মিটিং হৈ আছে, ইয়াত হ'ব ন। আৰু এই আহি পাই গ'লোঁ এতিয়া পুৰা মাৰ্কেটত আহি পাই গ'লোঁ ন, মাৰ্কেট সেইটো এটা চাওক, কিমান কিবা কিবি ঢেৰ আহিছে। এইফালে গাহৰি মাংস পাই যাব একদম ষ্টিক। আৰু এইফালে চাওক পুৰা গাহৰি, আৰু এইফালে চাইমদ যোনটো মিচিং ট্ৰেডিশ্যনেল ফুড হয়,
চুচা গোটেই এইটো লাইনত সেইটোৱে পাব আপোনাৰ। তো আমিও আহিলোঁ এফালে অকণমান চাই আছোঁ আৰু, পোৱা নাই বাৰু। আৰু ফুড হয় আৰু দিছে, ভাল লাগিছে আজি। তাতে এতিয়া আমি অকণমান খাই লওঁ, তাৰপিছত দেখুৱাই আছোঁ আপোনালোকক কি হৈ আছে। আৰু এফালে ধূলি চাওকচোন, মানে এফালে মানুহ দেখিয়ে নাপায়, ইমান বেছি ধূলি, কুঁৱলি নিচিনা হৈ গৈছে ধূলি। আৰু আমি বহুত সময় ইয়াত থাকিলোঁ, তাৰপিছত চাওক পুৰা এতিয়া ৰাতি ফাংচন আছে ইয়াত। তো ৰাতি ফাংচন আছে, তো কোনোবা ছিংগাৰ আহিব বোলে, তো গম নাপাওঁ সেইটো। আৰু এতিয়া আমি পুৰা ফুৰিলোঁ মেলিলোঁ, ভাল লাগিলে বাৰু ইয়াত। তাৰপিছত আমি এতিয়া ওলাই যাম বুলি ভাবি আছোঁ। তো বহুত টাইম আৰু মানুহ বহুত হৈছিলে। তো যোনটো টি এম পি কে যোনটো প্ৰগ্ৰাম হয় মিচিং সম্প্ৰদায়ৰ, তো আমিও আহিছিলোঁ আৰু ভাল লাগিলে আহি পেলাই। আৰু বহুত টাইম মানে তিনিটা আপোনাৰ দুটামান বজাত আহিছিলোঁ, তাৰপিছত এতিয়া বাজি গ'ল চাৰিটা আৰু আমি এতিয়া ওলাই যাম বুলি ভাবি আছোঁ। আৰু বহুত ধূলি মানে, তো অৱস্থা বেয়া হৈ গ'ল, ইমানেই ধূলি হৈছিলে ভিতৰত। ভিতৰত যোনটো মাৰ্কেট আছিলে মানে ভিতৰত সোমাব পৰা নাই একদম, মানে এতিয়া বহুত অৱস্থা বেয়া হৈ গ'ল, ইমানেই বেছি ধূলি। যোনটো মানে মাৰ্কেট মানে যোনটো হেৰি হয় অধি কি কয় প্ৰদৰ্শনী টাইপ বনাইছে মানে। তো আমাৰ কেনেকুৱা লাগিলে আহি পেলাই কৈ দিয়ে অকণমান, ভাল লাগিলে আহি পেলাই। আৰু ধূলি কেনেকুৱা বাৰু? ধূলি বিধ্বংস ধূলি মানে একদম, মানে একচুৱেলিটো পথাৰ নিচিনা হয়, পথাৰত গোটেইটো বনাইছেতো একদম বহুত বেছি ধূলি হৈছে মানে সেইটো কাৰণে। নহ'লে বাকী মানুহবোৰো ভাল, ভালকৈ হেৰি কৰিছে। টি এম পি কে 2023 যোনটো জিলা অধিৱেশন হয় সেইটো আপোনাৰ বৰতামুলিত, এই বৰতামুলিত অনুষ্ঠিত হৈছে, সেইটো আমি চাবলৈ আহিছিলোঁ আৰু ভাল লাগিলে। এতিয়া আমি ওলাই যাওঁ আৰু, পাৰিলে ৰাতি আহিম নেকি? ৰাতি ফাংচন আছেতো, চাওঁ যদি পাৰোঁ আপোনালোককো দেখাম বাৰু। আৰু এতিয়া আমি এফালে চাওক কিমান মানুহ হৈছিলে দেখিছে নহয় আপোনালোকে। আৰু আমি এতিয়া ওলাই যাওঁ। তো ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।